friends, my Gitika, Gitika sakia channel lo hokolke swagatam janaisu. Aji apnalokale loi aisu eta notun vlog. Jodi he mo video tu sai bhal pai, like, comment, share aru subscribe koribo, kaka taka bell icon tu dabai thabo. Jate moi dia video vlog ko notification apnaloke phone prothome pabo pare. To amar ghorot ahiste Shibhagora lohi, ami gute bilake aji jao. Okoman shopping koribole ki kinu shopping koru dekham gute khini sai jabo amar video tu ekoleke. Eya olaisu aru jabole. গাড়ি উলিয়ালে ফাইনালি আহি পাই গলো আমি আহিছো ফেন্সি বজারলে মই আহি পোৱা নাই আগতে আজি আহিছো তো ফেন্সি বজাৰত আজি কি কিনো লওঁ দেখাম বাৰু কিবা কি কিনিম বুলি আহিছো বিহু বুলি দোকানত সোমাই ললো লৈ ললো এইখনেই হল ফেন্সি বজাৰ আরে খালি ফল আৰু কিবা কিবি চাই ফুৰিছো আৰু বহুত মানুহ ফেন্সি বজাৰত ভিৰো হৈছে যথেষ্টখিনি সদায় ইমান মানুহ থাকে যদিও মই নাজানো মই আজি ফাৰ্ষ্ট টাইম আহিছো আৰু মানুহ বেছি এই দেখিছো আৰু এয়া আমি খাবলৈ লৈছো ফুচকা দহি বৰা আৰু চাট সবে বেলেগ বেলেগ আৰু তাৰপাছত বজাৰৰ পৰা ওলাই আহি গৈছোঁ ইয়ালৈ অকণমান কিবা কিবি খাই লওঁ বুলি ভাবিছোঁ ইয়াত কি কিনো অৰ্ডাৰ দিম চাই লওঁ প্ৰথমতে দেখাই আছোঁ তো অৰ্ডাৰ দি মেলি এতিয়া বহিলোহি আৰু আমাৰ খানা আহি পাই গ'ল বাৰ্গাৰ কল কফি ফ্ৰেঞ্চ ফ্ৰাই আৰু কিবা কিবি ডিছৰ খালোঁ আমি মেবলিনলৈ আহিছিলোঁ আজি তো ইয়াত খালোঁ খাই খাই বৈ আহিলোঁ এতিয়াতো 9:30 বাজি গ'ল আমাৰ আজি কিবা কিবি অকণমান কিনিলোঁ মেখেলা চাদৰ কিনিলোঁ এয়া 5 মেখেলা চাদৰ আনিছোঁ বিহুৰ কাৰণে আনিছোঁ আৰু আৰু কিনিছোঁ বেডশ্বীট 5খন বেডশ্বীট আনিছোঁ তাৰপিছত আনিছোঁ এইবোৰ গহনা এইবোৰ কিবা কিবি কিনিলোঁ আৰু এয়াই আছিলে ফেঞ্চি বজাৰৰ বজাৰ এইখিনিয়ে কৰিলোঁ ফেঞ্চি বজাৰত আৰু ফেঞ্চি বজাৰৰ ভিতৰত মানে ভিডিঅ' কৰিব নোৱাৰিলোঁ ইমান ভিৰ আৰু ল'ৰা ছোৱালীলৈ অকণমান প্ৰব্লেমো হয় সেইবাবে ভিডিঅ' কৰা মোৰ নহ'ল ফেঞ্চি বজাৰত ভিতৰত মানে তো সেইকাৰণে নেদেখালোঁ অকণমান অকণমান ভিডিঅ' কৰা এটা আৰু কৰি থৈছোঁ সেইখিনিকে দেখালোঁ তো আজি ভিডিঅ'টো ইমানেই আৰু কি কি কৰোঁ দেখাই যাম চাই যাব ভিডিঅ'টো শেষলৈকে আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো দবাই থ'ব যদিহে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পাব বিচাৰে এতিয়া ফ্ৰেছ হৈ লওঁ ফ্ৰেছ হৈ লৈ পেলাই আৰু লাগে খোৱা যোগাৰ কৰোঁ ভাত পানী হয়তো অলপ অলপ খাব চবেই তো অকণমান অকণমান খাই বৈ শুব লাগিব খাই বৈ তাৰ যোগাৰ কৰোঁ এতিয়া ফ্ৰেছ হৈ লওঁ তো আহি আছোঁ আকৌ লগ পাম বাৰু দেখাই যাম ভিডিঅ'বোৰ আজি নেক্সট ডে ডাইৰেক্ট আহি লগ পাইছোঁহি চিৰিয়াখানাত আজি চিৰিয়াখানা চাবলৈ আহিছোঁ আজিৰ পৰা কেইদিনমান আগত আকৌ আহিছিলোঁহে বাৰু চিৰিয়াখানা চাবলৈ কিন্তু এতিয়া লগৰ লগত আকৌ চিৰিয়াখানালৈ আজি ছানডে ফুৰিবলৈ চিৰিয়াখানা আগতে এবাৰ আহিছিলোঁ দেখাইছিলোঁ এতিয়া অলপমান কিছু কিছু দেখাম দেখিছোঁ হলৌ বান্ধৱীকেইটা নাই যোৱা বাৰু এইডোখৰ আছিলে হলৌ বান্ধৱ আছিলে ইয়াতে নাই দেখোন এতিয়া হা এইটো হৈছে জিৰাফ আৰু জিৰাফটোৱে গছৰ পাত খাই আছে এতিয়া আহি গ'লোঁ ইয়াত বেটেৰী হৈছে চিৰিয়াখানাৰ ভিতৰত মানে ইয়াত পিন্ধাই দিয়ে আমাৰ হাতত আমি পিন্ধি লৈছোঁ এজন এজন মানুহৰ 50 টকাকৈ লয় আৰু গোটেই চিৰিয়াখানাখন ইয়াত উঠিয়ে এইটো জলহস্তি জলহস্তি একদম এনেকুৱা হয় গহীনত বহি আছে দেখিছেনে মানে সজাই থোৱা যেনেহে লাগিছে তাৰ গহীনটো দেখি মোৰ হয়নে ভাই
আলোক মাছিলে বাবু হে আমার গুরুর সেইটুকু মাল্লা ইয়ে ইয়ে ভালকে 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 এ এ এ ভালো পিয়া এ এই এই আ চিড়িয়াখানা পা ওলাই আহি গেলো কারেংলে ইয়াত পেট পূজা করে লো সবে আর এয়া খাই লো আর খাই ঘরে যাম আর আজির ভিডিওটি ইয়াতে সামরণি মারিছো তেতিয়ালৈকে টাটা বাই বাই আর এটা নতুন ভিডিওর সত্যি অতি সোনকালে আহি আছো।